পাৰ হলে চাপ কৰিম চাপ হলে ওখ কৰিম দীঘল হলে চুটি কৰিম চুটি হলে দীঘল কৰিম মিস্ত্ৰী মিস্ত্ৰী হেল্ল' মোবাইল ফোন কিনে কাম কৰ মোবাইল একাৰণে মানৱ কাম কৰিছোঁ মই মোবাইল ফোন কিনে কাম কৰা কৰি বন্ধু তুমি ঠিকে কৈছা বন্ধু লাঞ্চ ব্রেক হবে নাম খানাটো ভালে লাগিলে কালি বহুত খালো মানে কালি চট্টিয়া আছিলে খানাটো ভালে লাগিলে মাংসটো বেছি ভাল লাগিছিলে আকৌ মাংসটো মানে টাইট হৈ গ'ল কি কৰিছো এই চাৰি জবটো দিছে তাকে কৰি আছোঁ আচ্ছা মোৰ ভালে মানে কাম আছে মই কৰাই নাই ঠিক আছে এই মানস ক'ত মানুহ ইফালে হলি গৈছে নেকি আচ্ছা কি গ'ল চাইছো তুমি হেৰি কৰা চুটিবিলাক লগাই লোৱা নিজৰ এই হ'ব একো আজি চাম নাই ৰ'ব ৰ'বা লগাম ৰ লগালে লগালে হলে চাপ কৰিম চাপ হলে ওখ কৰিম দীঘল হলে চুটি কৰিম চুটি হলে দীঘল কৰিম মিস্ত্ৰী মিস্ত্ৰী হলি গৈছে নেকি অঁ আচ্ছা আপোনাৰ চাই দিয়া চবটো জবটো পোৱা কৰিম মোৰ কাম মই কৈছিলোঁ যে বিশেষকৈ মানে শিকা নাই তই শিকি গ'ল ন কৰি ল'বি আৰু পিছত মই চাই দিম অলপ তই চাই দিবি না চাম ঠিক আছে